হাই ডিঅৰ ষ্টুডেণ্টছ ৱেলকম বেক টু বাগদেৱ টিউটৰ আজি আমি এই ক্লাছ চবজেক্ট ভৰ্ভ আগ্ৰিমেণ্টৰ মল্টিপল চইচ কোৱশ্চন আনচৰ গুড়ি আলোচনা কৰিব প্ৰথম প্ৰশ্ন দেখ এ ক্ৰাউড অফ পিপুল ডাছ চাউটিং স্লোগানছ দেখ ক্ৰাউড অফ ইউজ হৈ পিপুল পূৰ্বৰ তুমি যদি খালি পিপুল থাকে তে আমি প্লোৰাল ভৰ ইউজ কৰি থে কিন্তু আকর্ডিং টু দি রুল যেহেতু এঠারে এ ক্রাউড অফ ইউজ হয়েছে পিপল পূর্ব তেমন এঠারে আমি সিঙ্গুলার ভর ইউজ করা তেমন সিঙ্গুলার ভর কেবল অপশন ডি রয়েছে তেমন অপশন ডি হব এখানে করেক্ট আনসর বুঝিপার সমস্তেপরে দেখ নেক্সট দুই নম্বর এ হড অফ এলিফ্যান্টস ড্যাশ সিন ইন রউলকে লাস্ট ইয়র এটা যদি দেখব এ হড অফ এলিফাটস ড্যা সিন ইন রকলা লাস্ট ইয়র তেম এটার এ হড অফ ইউজ হয়েছে তেমন এলিফা যদি খালি থাকে তাহলে আপনি প্লোরা ভর ইউজ করথে কিন্তু এর এলিফা পূর্বু এ হড অফ ইউজ হয়েছে তেমন আমুক সিঙ্গুলার ভর্ ইউজ করিয়া পড়বে তেমন অপশন এ দেখ সিঙ্গুার ভব কেউঠার অ্যা অপশন বি আপশন ডি সিঙ্গুার ভর্ রয়েছে তাহলে সঠিক আনসর কেউটা হব বলে কেমি জাঁব এখানে রাইট আনসর হব কোণ না ওয়াজ হব কিন এখানে লাস্ট ইয়র ইউজ না নাই তে গত বর্ষকে বুঝাইল তেমন লাস্ট ইয়র যেহেতু বুঝেলা তো এটা পাষ্ট ফর্ম বুঝলাম তেমন এখানে ওয়াজ হব কেক্টনসর এ পরে দেখা আজ আজ হর ফ্রেডস ড্যাশ রেসপনসবল রেসপনসিবল ফর দি লস এটা দেখ আজ আজ ইউজ হয়েছে তেম দেখ প্রিয়ঙ্কা রয়েছে এটি হৰ ফ্ৰেণ্ডছ ৰ তেু তুমি ক' অনুসাৰে এঠাৰে ভৰ্ভটোক ইউজ কৰিব দেখ এঠাই যদি আজ লাগি থুৰে পঢ়ি পঢ়ি ল'বজেক্ট থবজেক্ট অনুসাৰে আমক ভুজ কৰিব পাৰিব তুমি এঠাই আমি প্ৰিয়ংকা অনুসাৰে হি ভৰ্ভটোক ইউজ কৰিবা তুমি এঠাই আমি ইজ ইউজ কৰিবা বুজিল প্ৰিয়ংকা ইজ যি প্ৰিয়ংকা আজ ৱে আজ হৰ্ ফ্ৰেণ্ডছ ইজ ৰেছপন্সিবল ফৰ দি লৰ ফ্ৰেণ্ডছ হৰ্ ফ্ৰেণ্ডছ অনুসাৰে এই ভৰ্ভ ইউজ কৰিব নাই ভুল হৈ যাব বুজি পাৰ যদি আজ ৱেল আজ লাগি থ'লে প্ৰথমে যি সবজেক্ট থবজেক্ট অনুসাৰে ভৰ্ভ কু ইউজ কৰিব হ'ব কৰেক আনচৰ ইয়াৰপৰা দেখ চাৰি নম্বৰ ফাইভ হণ্ড্ৰেড কিলোমিটৰছ ডাছ নট এ লং ডিষ্টান্স ফৰ এ হেলিকপ্টৰ ত'লে এঠাই তুমে যদি দেখিব তুমি ৰুল পঢ়ি থাইভ হণ্ড্ৰেড কিলোমিটৰ যদি এমি ৰ ফাইভ হণ্ড্ৰেড কিলোমিটৰ কি টেন হণ্ড্ৰেড টেন কিলোমিটৰছ যদি এমি ৰৈ থাকিব ত'লে আমি সদা বেলেগ চিংগুলাৰ ভৰ ইউজ কৰিবা চিংগুলাৰ ভৰ আমি ক'ত ইউজ কৰিব ন ইজ য়ুজ কৰিব ফাইভ হণ্ড্ৰেড কিলোমিটৰছ ইজ নট এ লং ডিষ্টান্স ফৰ এ হেলিকপ্টৰ অৰ্থাৎ পাঁচশ কিলোমিটৰ গোটেই হেলিকপ্টৰ পৰা

তুমি ঢাবা মাৰি তুমি যোনটো ৰোল আছো নে মানে যদি টিকেট পৰীক্ষাৰে যদি ৰোল আছো নে বা ৰোল মন নপডিব ত'লে এমি আৰামেৰে মাৰি পাৰিব বুজি পালৰ দেখ নেক্সট আঠ নম্বৰ আঠ নম্বৰ দি ক' নে বেকটেৰিয়া ডাছ ডিজেছ ত'লে বেকটেৰিয়া কজ ডিজেছ হ'ব বুজিল বেকটেৰিয়া পাখেৰে সদা বেলেগ এইযোৰ কজ য়ুজ কৰিব কজেছ ইউজ কৰিব নাই কাৰণ

पहले प्रथम जो सब्जेक्ट थी से सब्जेक्ट अनुसार भर्क को आम यूज करवा तेना तो हि आज वेल आज हिज्रदश रही तेणु हि अनुसार तो आम सब्जेक्टा को यूज भर्क यूज करवा ते पाखे कौन बस इज बस वेणु रईट आन्सर होज बुझे समस्ते एथर देख नेक्स्ट क्वेश्चन दस नंबर नन अफ डैश कम तेल नन अफ देम हाज कम हम हा ये नन अफ दे हाज কম ইা নেক্সট কোচ্চন দি পুলিচ ই ডাছ অ ডিউটি দেখ দি পুলিচ ডাছ অন ডিউটি ত'লে ক'ব ইজ হ'ব না হাভ হ'ব না আ হ'ব নহ'ব কৈছিলি পুলিচ পাখেৰে প্লোৰাল ভৰ ইউজ হ'ব তুমি দি পলিছ আ ডিউটি বুজিল সমস্তে এতিয়া দেখিবা বাৰ নম্বৰ এ টিম অফ ডক্টৰ ড্য আেজ ভিলেজ দেখ যদি খালি ডক্টৰছ থ

दि वन अफ दि चेयर्स इज ब्रोकन चौदह नंबर दिज डैच मम्स डैश नट आट अल डीफिकल्ट टू क्योर तेरे जानवें मम्स इतनी रही होर यूज करवा तेनालीज हम रईट आंसर पंद्रह नंबर सम अफ दि म्यूजिक डैश सुपर तेज़े सम ऑफ़ दि म्यूजिक डैश सुपर कह सिंगुला भर यूज हम समिजी সম অফি মিক অফ যিহেতু ইউজ হ'ল আমি ৱাচ ইউজ অফ দি মূজিক ৱাচ চুপৰ বুজিল সমস্তে ষোল্ল নম্বৰ দেখ টু কিলো অফ টি ডাছ ছিক্স হণ্ড্ৰেড ৰুপিজ দেখ টু কিলো অফ টি ত' টু কিলো অফ টি যিহেতু এঠাইৰে ইউজ হ'ল যদি খালি টি টি ইউজ হৈ থাকে মনে ৰখ যদি খালি টি ইউজ হৈ থাকে ত' আমি কষ্ট এঠা লেখি থে

দি গভৰ্ণৰ আণ্ড চানচেলৰ অফ দি ইউনিভৰ্চ বিন ইনহাভ ইনভাইটেড টু দি টুডেজ ফংচন বহুত ইম্পৰ্টেণ্ট অপশন গোটেই এইটাৰ যোন ৰুল গোটেই অঁ তুমি এই ৰট আনচৰ ক' হ'ব আমাৰ না হাজ হ'ব কাই দি গভৰ্ণৰ আণ্ড চানসেলৰ অফ দি ইউনিভৰ্চি হাজ বিন ইনভাইটেড টু দি টু ডেজ ফংচন তুমি এঠাৰে হাজ হ'ব কাহি হাজ হ'ব এঠাই ৰন্সৰ দেখ আমি রুল পড়িলে যদি জনে পর্সন দুইটি টাইটেল বা ডিজাইন ডিজাইনেসন অধিকারী হয়ে থাকে এবং আন্ড দ্বারা যুগ হয়ে থাকব তাহলে সেটার আমি সিঙ্গুলার ভর ইউজ করা এবং যদি দুই জন পর্সন বুঝতে হবে এবং তাঁর ডিজাইনসন অলগা অলগা হয়ে থাকে কিংবা টাইটেল অলগা অলগা হয়ে থাকে তাহলে সেটার আমি প্লুরা ভর ইউজ করা তে এটার যেহেতু দি গভর্নর আন্ড চ্যানসেল অফ দি ইউনিভিটি

অলগা কথা কিন্তু আমি পঢ়িছো যে এই পেয়াৰ অফ চুইজ যদি থাকে আমি চিংুলাৰ ভৰ ইউজ কৰিবা তুমি এঠাই ইজ আমি ইউজ কলে যদি কেৱল চুইজ থাকে প্লোৰাল ভুজ কৰি থাকে কিন্তু কেৱল যিহেতু এঠা এ পেয়াৰ যেয়াৰ অফ চুইজিছ ৰোল অনুসাৰে চিংগুলাৰ ভুজ কৰিব বুজি পাৰিলে সমষ্টে তোমাৰ এঠাই অপশন চি হৈ যাব কাৰেক্ট আনচৰ ইজ তুমি আমি এঠাই ডিটেল ভাৱেৰে এক নম্বৰ ঠাইত আঠ নম্বৰ পৰ্যন্ত মল্টিপুল চইচ কোৱশ্চন আনচৰ গুড়ি ডিছকচন কলে পৰৱৰ্তী ক্লাছ আমি উনৈছ নম্বৰ ঠাৰ বাকী যি মল্টিপুল কোৱশ্চিন আনচৰ গুড়া ৰক আমি ডিটেইল ভাৱে আলোচনা কৰিব যদি কোনো প্ৰকাৰ ডাউট ৰে ত'লে মতে কমেণ্ট বক্সৰে কমেণ্ট কৰি পচাৰি পাৰিব আনচৰটো নিহাতি ভাৱে দেৱি অ'কে এইচত এই ক্লাছটো এণ্ড কৰি পুনি দেখা হোৱা নেক্সট ক্লাছৰে ধন্যবাদ